যেহেতু 25 তারিখে যেহেতু অনাকাঙ্ক্ষিত ঘটনার পিছন দুজন যুবক ডিমা হাসাওর মৃত্যু হল, তার পিছনে তার এটা সেন্টিমেন্ট এটা হল যে অসমত মানে তার বিরুদ্ধে কোনো প্রতিবাদ হওয়া নাই। প্রতিবাদ নোহার কারণে তার এটা সেন্টিমেন্ট হয়েছে যে অসমত তেওঁলোকে অসম বুলিয়ে কয়, অসমত মানে আমার এই ডিমা হাসাওর দুজন অতীর্থক মৃত্যুর কারণে কোনো প্রতিবাদ হওয়া নাই, কোনো মাত মতা নাই। আৰু যিজন ডি চি আছিলে সেই ডি চিজনো অসমীয়া আৰু পুলিচখিনিও অসমীয়া, গতিকে অসমৰ অসমীয়াৰ বিৰুদ্ধে এটা চেণ্টিমেণ্ট হৈছে বুলি আমি গম পালোঁ। গম পাই আমি পৰহি দিনা ঠিক 12টা বজাতে আমি গম পাই 26 তাৰিখৰ দিনা গম পাই আমি গুৱাহাটীৰ পৰা ৰাওনা হ'লোঁ। কিন্তু নিশা গৈ পোৱাৰ তাত অসুবিধা হ'ব বুলি জানি আমি মালপথতে থাকি দিলোঁ। কালি ৰাতিপুৱাই গৈ আমি পালোঁগৈ, পাই পেলাই আমি তাত দেখিছোঁ যে তেওঁলোকৰ যি চেণ্টিমেণ্ট, সেই চেণ্টিমেণ্টটোৰ যাক দূৰ কৰিবৰ কাৰণে আমি এটাই কথাই কৈছোঁ যে আপোনালোকৰ লগত অসমৰ ৰাইজ আছে, আমি আছোঁ, আমি সেই মেছেজটো লৈহে আপোনালোকৰ ওচৰলৈ আহিছোঁ। আপোনাক তেওঁলোকে মানে বন্ধৰ 48 ঘণ্টা বন্ধ দিছিলে, সেই বন্ধৰ মাজতো আমাক সুন্দৰভাৱে তেওঁলোকে আদৰি লৈ গৈছে। মানে এখন হাফলঙত প্ৰায় 5খনমান আমি মিটিং কৰিছোঁ, যি ঠাইত দুজন শ্বহীদ হৈছে সেই ঠাইতো আমি কৰিছোঁ। কিন্তু তেওঁলোকৰ এটাই কথা খুব কিছুমান আছে যে এদিনা যিটো প্ৰতিবাদী কাৰ্যসূচী হৈ আছিল প্ৰায় 2টা বজালৈকে কোনো মানে গণ্ডগোল নোহোৱাকৈ একদম শান্তিপূৰ্ণভাৱে অনুষ্ঠিত হৈ আছিল। আনকি পুলিচ প্ৰশাসনৰ লগত বা প্ৰশাসনৰ লগত তেওঁলোকৰ ইমান এটা সদভাৱ আছিল, প্ৰশাসনে আৰক্ষী বাহিনীক তেওঁলোকৰ ওচৰৰ পৰা মানে ষ্টেচনৰ ওচৰৰ পৰা আনি পেলাই বেলেগ এখন ফিল্ডত থৈ দিছিলে, ইমান এটা আণ্ডাৰষ্টেণ্ডিং আছিলে। তেওঁলোকে কৈছে যে আমি 12 ঘণ্টা অৱস্থান ধৰ্মঘট কৰিম, তাৰপিছতে মানে আমি গুচি যাম। গতিকে পুলিচে এটা বিশ্বাস কৰিলে, পুলিচ তাৰ উইথড্ৰ কৰি দিলে, কিছুমান মানুহ গুচি গ'ল। গুচি যোৱাৰ পিছত ঠিক 2টা বজাত ডি চি আহিছে, এছ পি আহিছে, এছ পি অহাৰ পিছতেই কেনেকে ধৰণৰ পৰিস্থিতি হৈ গ'ল, হঠাৎ গুলী কৰি দিছে। গুলী কৰি দিয়াৰ পিছত আৰু তেওঁলোকৰ ভাষ্য মতে যে তেওঁ আৰক্ষী বাহিনীয়ে এটা অভিযোগ কৰিছিলে যে ট্ৰেইনৰ যিসকল যাত্ৰী আছে, যাত্ৰীসকলৰ মানে নোখোৱা নোবোৱাকৈ আছে, তেওঁলোকে খিচুৰি বনাইছিলে, খিচুৰি বনাই পেলাই ঠিক প্ৰস্তুত হৈছে তেওঁ যাত্ৰীসকলক দিব, সেইটো সময়তে গুলি বিস্ফোৰণ ঘটিছে। গতিকে আমি এই স্মৃতিচাৰণ সভাৰ জৰিয়তে এটা কথাই অসম চৰকাৰক অনুৰোধ জনাবলৈ বিচাৰোঁ, তৎকালীন তাত যিজন ডি চি আছে সেইজনক অপসাৰণ কৰা হওক তাৰ পৰা, কাৰণ ডি চিজনৰ বিৰুদ্ধত এতিয়া প্ৰবল এটা জনমত গঢ়ি উঠিছে তাত। আৰু তাকে যদি নকৰে এতিয়া মানে অসমীয়া ভাষী হোৱাৰ কাৰণে গোটেই অসমীয়া জাতিটোৰ ওপৰতো তেওঁলোকৰ এটা বেলেগ এটা চেণ্টিমেণ্ট এটা হ'ব। গতিকে কালি আজি যিখিনি বুজিলোঁ তেওঁলোকৰ মাজত কিছু ক্ষোভ আছে, সেই ক্ষোভখিনি তেওঁলোকে কৈছে যে আমি অসমত থাকিবলৈ বিচাৰোঁ, অসমীয়া হৈ থাকিবলৈ বিচাৰোঁ, আমি অসমৰ মাটি ৰক্ষাৰ কাৰণে বিচাৰিছোঁ, আমাক মেঘালয়ত 1 চনত ভৰ্তি কৰিবলৈ বিচাৰিছিল, অন্তৰ্ভুক্ত কৰিবলৈ বিচাৰিছিল, আমি যাম নগ'লোঁ, আৰু এতিয়া আমাক নাগালেণ্ডত আদৰণি জনাইছে, আমি যাবলৈ বিচৰা নাই, আমি অসমতে থাকিবলৈ বিচাৰিছোঁ। অন্ততঃ অসমৰ ৰাইজে তেওঁলোকৰ এই মানসিকতাত গুৰুত্ব দিবৰ বাবে অনুৰোধ জনাই মোৰ বক্তব্য ইমানতে সামৰিছোঁ। ধন্যবাদ, জয় অসম।